শোণিতপুৰত আবকাৰী অভিযান শুক্ৰবাৰে পুৱাই শোণিতপুৰৰ আবকাৰী অধীক্ষক বেদাংগ ভূষণ শইকীয়া আৰু পৰিদৰ্শক প্ৰেম কুমাৰ সিঙৰ নেতৃত্বত যোৱা এটা আবকাৰী দলে তেজপুৰৰ নিকটৱৰ্তী বটাবাৰী আদাবাৰী আৰু সোণাবিল চাহবাগিচাৰ মালিজানত অবৈধ চোলাই মদৰ ঘাটিত অভিযান চলায়। অভিযানকাৰী দলটোৱে উক্ত অঞ্চলৰ 13 ঘৰত চলোৱা অভিযানত 42টা এলুমিনিয়ামৰ চোলাই বনোৱা বাচন, 780 লিটাৰ গেলাপাছ, 900 লিটাৰ লাওপানী আৰু 120 লিটাৰ চোলাই মদ নষ্ট কৰে। আমি পুৱাৰে পৰা অভিযান চলাইছোঁ। আমি বটামাৰী, তাৰ লগতে আদাবাৰী গাঁও আৰু সোণাবিল বাগানত এতিয়ালৈকে আমি অভিযান চলাইছোঁ আৰু বৃহৎ সাফল্য আমি লাভ কৰিছোঁ। আমি বৃহৎ পৰিমাণৰ সা সঁজুলি আমি জব্দ কৰাৰ লগতে আমি চোলাই, গেলাপাছ আৰু লাওপানী আমি ডেষ্ট্ৰয় কৰিছোঁ।